মোৰ দেশ মানুহৰ দেশ, কবি দেৱকান্ত বৰুৱা। মোৰ দেশ মানুহৰ দেশ, উত্তৰে উতুংগগিৰি দক্ষিণে সাগৰ, শত নদী বুকুৰে বাগৰে, পাৰে পাৰে সাজে ভাঙে কত ইতিহাস, ব্ৰহ্মপুত্ৰ গোদাৱৰী চিপ্ৰা আৰু গংগা যমুনাৰ সুন্দৰী ভাৰতবৰ্ষ ৰূপহী অসম। তথাপিও মোৰ বাবে মানুহ আপোন, যি মানুহে এই ভূখণ্ডত বাৰে বাৰে সাজিছে কাৰেং বিশ্ব সভ্যতাৰ, সৃজনৰ আৱেগত হাবি কাটি নগৰ সাজিছে, জীৱনৰ মৃত্যুদীপ্ত তীব্ৰ প্ৰেৰণাত পাৰ হৈ উজ্জ্বল বাৰিধি, পাৰ হৈ গভীৰ অৰণ্য দীপময় ভাৰত কহিছে, কম্বুজত সাজিছে ওংকাৰ ধাম, আত্মাৰ আদেশ মানি অতিক্ৰম হিমালয়, তিব্বতৰ বৰফস্তূপত যি মানুহে মৈত্ৰী আৰু অহিংসাৰ হলিতা জ্বলালে, সেই মানুহৰ দেশ মোৰ এই মহান স্বদেশ। বাৰে বাৰে আহে দস্যুদল স্বতন্ত্ৰ ৰক্ষাৰ বাবে, স্বদেশ আত্মাৰ বাৰে বাৰে যুঁজিছে মানুহে, ভাৰতৰ বুৰঞ্জীৰ পাতে পাতে সনা আছে বোলতাৰ, কেতিয়াবা বিজয় উল্লাস কেতিয়াবা মুক পৰাভৱ, তথাপিও জীয়াই আছো মানুহৰ দৰে, জীৱনৰ মৃত্যুঞ্জয়ী আকুল আহ্বানে বাৰে বাৰে মাতিছে আমাক, তেজেৰে আমাৰ পানীপথ হলদিঘাট পলাশীৰ শৰাইঘাটৰ মাটি সেমেকাই আমি তাক কৰিছোঁ গ্ৰহণ, ফাঁচিকাঠে মাতিছে আমাক, আমি তাৰ নিমন্ত্ৰণ প্ৰত্যাখ্যান কৰা নাই, সেইবাবে নতুন ভাৰত এয়া, ঘৰে ঘৰে আশাৰ প্ৰদীপ, পথাৰত সোণোৱালী ধান, নতুন দিনৰ স্বপ্ন দুচকুত, ডেকা গাভৰুৰ দুবাহুত শক্তিৰ সঞ্চয়। বাহিৰত কিহৰ আৰাও, দস্যুদল দুৱাৰ দলিত সাজু হোৱা দেশৰ মানুহ, আকৌ আহ্বান স্বদেশ ৰক্ষাৰ বাবে, আকৌ আহিছে শুনা মৰণৰ উদগ্ৰ আহ্বান, যি মৰণে যুগে যুগে জীৱনক কৰিছে অমৰ, তাৰ আমন্ত্ৰণ কোনে নেওচিব পাৰে, এই দেশ ৰাখিব লাগিব, এইখন আপোনাৰ দেশ, এইখন মৰমৰ দেশ, এইখন মানুহৰ দেশ।